আজি ভিডিওটো ৰাতিৰ পৰা আৰম্ভ কৰিলোঁ। কি কি কৰি থাকিম দেখাই থাকিম, তো ভিডিঅ'টো আপোনালোকে চাই থাকক শেষলৈকে। এতিয়া আহিছোঁ মোৰ ব্ৰেষ্ট ফ্ৰেণ্ড নেহাস্মিতাৰ ঘৰলৈ। এতিয়া হাই কৈ দিয়া। হয়, আৰু কি কি কৰি দেখাই থাকিম ইয়াৰ পিছত, ক'লৈ যাম, কি কথা, তো সেইবোৰ জানিবলৈ হ'লে আপোনালোকে। এতিয়া নেহাস্মিতাৰ আমি যাম আমাৰ ফ্ৰেণ্ড হয় তৃপ্তিনাৰ ঘৰলৈ। তাই আজি ভনীয়েকৰ বাৰ্থডে, তো তালৈ আমাক মাতিছে, তো আমি তালৈ গৈ আছোঁ। তো ভিডিঅ'টো আপোনালোকে চাই থাকক। কৈছিলোঁ ফ্ৰেণ্ডজনী বুলি, এয়াই দেই তৃপ্তিনাই নামটো। এতিয়া আমি কেইজনীয়ে বহি পেলাই কি চাই আছোঁ চাওকচোন। ল'ৰা ছোৱালীবিলাকে এনেকৈ পৰি দিছে আৰু পৰি সিহঁতৰ মজা লৈছে। এয়া দেই বাৰ্থডে গাৰ্ল, তাই শুই আছিলে আমি অহাৰ সময়ত। ইমানকৈ বেছিকৈ দেখা নাথাকিলোঁ, থুলমূলকৈ দেখাই থৈ দিলোঁ। আৰু এতিয়া ভিডিঅ'টো, কাৰণ এতিয়া 9:30 হ'ল, আৰু এতিয়া ভিডিঅ'টো ইমানতে সামৰি দিছোঁ। কালি আকৌ ৰাতিপুৱা লগ পাই আছোঁ, তো নেক্সট ডে আপোনালোকক লগ পাই আছোঁ। এতিয়া আৰু স্কুল যাবলৈ ওলাইছোঁ। স্কুল মানে কি আৰু, এইটো সময় বহুত লৰালৰি, ইমানেই লৰালৰি হয় মানে কি কওঁ। সেইকাৰণে হ'লেও আজি ব্লগ এটা বোলো বনাব লাগে বুলি বনাই দিলোঁ। তো ভিডিঅ'টো শেষলৈকে চাই দিবলৈ নাপাওঁ। আৰু এতিয়া মায়ে ভাত বনাই আছে, মানে স্কুল টাইমটো এতিয়া খাবই লাগে সোনকালে। আজি হৈছে শিশু দিৱস, আৰু শিশু দিৱসৰ সকলোলৈকে শুভকামনা থাকিলে। আৰু এতিয়া মই স্কুল যাবলৈ ওলাইছোঁ। আজি আমাৰ শিশু দিৱস আজি আমাৰ স্কুলতো পালন কৰা হ'ব, আৰু এয়া বেনিচিনী মাতি এতিয়া স্কুললৈ যাওঁ। স্কুললৈ মানে মই পাপাৰ লগতহে যাওঁ, এতিয়া যাওঁ। আজি যিহেতুকে শিশু দিৱস, সেইকাৰণে আমাৰ আজি স্কুলত আজি শিশু দিৱস উদযাপন কৰিছিলে, আৰু তাত আমি গান গালোঁ। স্কুলৰ পৰা এতিয়া আহি পোৱা নাই বাৰু, অকণ সময় হ'ল। মায়ে মানে আজি স্কুললৈ মই যাওঁ যোৱাৰ পিছত মানে কিছুমান ভিডিঅ' শ্বুট কৰি থৈছিলে। আজিনো মায়ে দিনটোতো কি বনালে, কি কৰিলে, সেইখিনি আপোনালোকৰ লগত দেখা হৈছেতো, চাই লওকচোন আপোনালোকে। আৰু এয়া এতিয়া আটা নিচিনাকৈ কৰি ল'লে। পিঠাত দিবৰ বাবে নাৰিকল ৰুকিছে এতিয়া মায়ে। আৰু মই আচাৰ খাই খুবেই ভাল পাওঁ, সেইকাৰণে কামৰ মাজতো মায়ে মোলৈ অকণমান আচাৰ বৈয়ামত ভৰাইছে। পিঠাটোৰ মাজত এয়া নাৰিকল ভৰাই দিছে। এতিয়া পিঠাখিনি বান্ধা হৈ গ'ল। এতিয়া মায়ে পিঠাখিনি গৰম পানী দিছে। এতিয়া খোলাৰ পিছত চাওকচোন কি ধুনীয়া লাগিছে, আৰু খাবলৈ খুবেই ভাল হয়। মানে ইয়াৰ যিটো তৰাপাতৰ গোন্ধ ভাল লাগি থাকে পিঠাটো কামোৰটো মাৰোঁতেই। আমাৰ ফালে এই পিঠাটোৰ নাম ত
তৰা পিঠা আপোনালোকৰ ফালে কি বাৰু? এতিয়া গোটেইখিনি গৰম পানী দিয়া হৈ গ'ল আৰু এতিয়া পূৰা খাবলৈ লৈছোঁ আৰু ধুনীয়াকৈ এতিয়া মায়ে গুচাই দিছে, চাওক কিমান ধুনীয়াকৈ সিজিছে আৰু সবফালে নাৰিকল মাজত সুমুৱাই দিছে যিহেতুকে খাবলৈ খুবেই ভাল হৈছে। আপোনালোকে বাৰু এনেকৈ বনায়নে? আমি ইয়াত কেতিয়াবা এনেকৈ খাওঁ বাৰু, মায়ে বনায় কেতিয়াবা। ভিডিঅ'বোৰ এইকেইদিন অকণমান বেলেগ টাইপত গৈছে, কোনটোৰ লগত কোন মানে অকণ হেৰি হৈছে আৰু এতিয়া আমাৰ গধূলি টাইম হয় আৰু এতিয়া আমি বহি আছোঁ বাৰাণ্ডাতে, বহি পেলাই অকণমান এইফালে গাড়ীবোৰ আহি থাকে, কি ধুনীয়া লাগে। আৰু সেই তেনেকৈ এতিয়া আমি বহি পেলাই আৰু এনে আছোঁ আৰু। তো আজি ভিডিঅ'টো ইমানেই আছিলে গাইজ, আৰু ভিডিঅ' চাই থাকি আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই, আৰু কেতিয়াবা লগ পাই আছোঁ আৰু ভিডিঅ' বনাই থাকিম, তো আপোনালোকে চাই থাকিব।